অঞ্চলৰ ৰাইজেও জনাইছে নিশ্চয় আৰু নিজে দেখিছেও এডোখৰ একদম সাংঘাতিক নিশ্চয় দেখিছে ইয়াত মানে তাৰে এডাল বাৰডাল চুই আছে কিবা কাৰণত যদি ইয়াৰ কানেকশ্যনটো আহি যায় তেতিয়াহ'লে আমাৰ কণকণ লেখনিবিলাকে কেতিয়াবা দুৰ্ঘটনাত পতিত হ'ব পাৰে বিশেষকৈ সৌখলচীবিলাক আছে গতিকে ই অকমান্যতা উপলব্ধি কৰিছে এই এ চি বিয়ে গতিকে এইটো আমি সম্পূৰ্ণ মানে তেওঁলোকৰ মইমতালি বুলি ভাবোঁ গতিকে এই ক্ষেত্ৰত নিশ্চয় আমি ভাবোঁ মিডিয়াৰ জৰিয়তে বা ৰাইজৰ আহ্বানত এইটো এটা গুৰুত্বপূৰ্ণ ভূমিকা লৈ পেলাই আমাৰ এই সমস্যাটো অতি সোনকালে সমাধান কৰিব লাগে আৰু এইটো এটা মানে আটাইতকৈ ডাঙৰ কথা হৈছে কি আমাৰ এই বালিগাঁও ভিতৰত এটাই মানে অনুষ্ঠান আছে শিক্ষানুষ্ঠান এই উচ্চ শিক্ষা কেন্দ্ৰস্থল ইয়াত এই বিদ্যালয়খনৰ সন্মুখত এনেকুৱা এটা দুৰৱস্থাৰ সৈতে এই মানে কানেকশ্যনটো থকাত বৰ লজ্জিত বিষয় বুলি আমি উপলব্ধি কৰিছোঁ।